ছাবস্ক্রাইব কৰক আসামিজ নিউজ চেনেলক আৰু লগতে বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। আপোনালোকৰ ঘৰত যদি এটা ATM কাৰ্ড আছে তেনেহলে আপোনালোকলৈ ওলাই আহিছে এটা ভয়ংকৰ নিউজ। বৰ্তমান বিয়কল সেই ভয়ংকৰ নিউজটোনো কি আজি মই ইয়াৰ বিষয়তে কম। গতিকে মই শ্ৰীপাঞ্জী গৈ আপোনালোকে চাই আছে আসামিজ নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বৰ্তমান বিয়কল আপোনালোকে যিটো নেকি ATM কাৰ্ড ব্যৱহাৰ কৰি আছে আপোনাৰ পকেটত নিশ্চয় এটা ATM কাৰ্ড আছে। আজিকালি মানুহৰ হাতত পইচা থাকক বা নাথাকক ATM কাৰ্ডটো সকলোৰে থাকে। গতিকে আপুনি যদি ATM কাৰ্ডটো লৈ ফুৰিছে তেনেহ'লে আপোনালোকলৈ এটা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে যে বৰ্তমান এটা নিউজত প্ৰকাশ পোৱা মতে বৰ্তমান কি হৈছে আমাৰ যিমানবোৰ নেকি ATM কাৰ্ড বেংকৰ ফালৰ পৰা দিয়া হয় তেওঁলোকে কি কৰে আপোনাৰ যিটো নেকি চিকিউৰিটি কোড অৰ্থাৎ আপোনালোকৰ ATM কাৰ্ডখনৰ যিটো নেকি পিন নাম্বাৰ সেই পিন নাম্বাৰটোৰ আপোনাৰ ATM কাৰ্ডখনৰ লাষ্টৰ যিটো নেকি 4টা নম্বৰ সেই 4টা নম্বৰটো তেওঁলোকে লগ ইন কৰি পঠায় আৰু আপুনি সেই 4টা নম্বৰ লগ ইন কৰিয়ে আপোনাৰ পইচাসমূহ উলিয়াব পাৰে। কিন্তু আগৰ যিবিলাক নেকি ATM কাৰ্ড আছিলে সেইবোৰ নহয়, নতুনকৈ যিবিলাক নেকি বেংকৰ পৰা দিয়া হৈছে ATM কাৰ্ড সেইবিলাক ATMৰ কথা কৈছোঁ। বৰ্তমান বিয়সকল আপোনালোকে কি কৰে সেই ATMৰ পাছৱৰ্ডটো দিয়ে আপোনালোকে পইচা উলিয়াব পাৰে। আৰু কেতিয়াবা যদি আপোনাৰ কোনো ব্যক্তিয়ে আপোনাৰ ATMৰ নম্বৰটো পায় বা আপোনাৰ ATM কাৰ্ডখন পায় তেনেহ'লে তেনে অৱস্থাত আপোনালোকৰ বেংকৰ যিমানবোৰ পইচা আছে সকলোবোৰ উলিয়াই লৈ যায়। বৰ্তমান বিয়সকল এইটো এটা নিউজত প্ৰকাশ পোৱা মতে এনেধৰণৰ বহুতো কেছ হৈ গৈছে আমাৰ অসম তথা আমাৰ ভাৰতবৰ্ষত। গতিকে ষ্টেট বেংকৰ তৰফৰ পৰা আপোনালোকলৈ এটা এপ জাননী কৰা হৈছে ষ্টেট বেংকৰ ফালৰ পৰা। সেইটো হৈছে ষ্টেট য়োন' এপছ, যিটো এপছ আপোনালোকে ডাউনলোড কৰি তাত জৰিয়তে আপোনালোকে ATM কাৰ্ড নোহোৱাকৈ আপোনালোকে পইচা উলিয়াব পাৰিব, লেনদেন কৰিব পাৰিব। গতিকে বন্ধুবান্ধৱীসকল আপোনালোকে যদি আপোনালোকৰ ATM কাৰ্ডখনৰ পিন নাম্বাৰটো এতিয়াও সেই আপোনাৰ ATM কাৰ্ডৰ লাষ্টৰ 4টা সংখ্যাত হৈছে তেনেহ'লে আপোনালোকে আপোনালোকৰ পিন নাম্বাৰটো এতিয়াই চেঞ্জ কৰক। যদি আপোনালোকে চেঞ্জ কৰিব নোৱাৰে তেন্তে বেংক কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰক, তেওঁলোকে আপোনালোকৰ পিন নাম্বাৰটো চেঞ্জ কৰি দিব। আৰু এইটো জাননী জাৰি কৰিছে ষ্টেট বেংকৰে হওক বা আপোনাৰ ইউনাইটেড বেংকৰে হওক, সকলো বেংকৰ ফালৰ পৰা এইটো জাননী জাৰি কৰা হৈছে। গতিকে আপোনালোকৰ আজিলৈ ইমানে। যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব আৰু যিসকলোকে মোৰ পৰা লগ কৰিছে প্লিজ তেওঁলোকৰ পৰা ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।